Hi, Namaskar, Puno, Swagatam Janaisu, Apunaluk Hokoluke, Aji Ami Apong Bonabolisu, Duijone Mili, Mur Owoi Hoy, Mahi. Keneke Bonai Apong to Apunaluk de Hasu, Sai Takibo. Already Potomote Logailole, if a first Eneka, cut Dangor Dangor Kori, cut Logailoi, Tarupora Eneke Kail Logai, Akotar Upore Eneke Busi, Dangor Dangor Busi, Esa Danor Bakolikita. Milot Kunde, Egita and a port loga, due to Jolai de Etia. Etia Jolivo dis all of Jolivo disu, Pisot Keneke mix corre de Casu Ligang upon it to February Mahot Amar missing or Port Humbut Bare Ligang Pate, it took a thunder in the busy time lage, Bisdinman lage, as you daily have a summer bonua. A jolly seru, and a kepura karake Jolivo de. চা খাই লম লাল চা আৰু গুৰ হিমলু আলু বনাই আছো এতিয়া জলাই থৈছো চাটো খাই লম এতিয়া চুকুৰু এতিয়া ভাতটো বনাবৰ কাৰণে জুইটো জলাই লৈছো কেৰাহী ডাঙৰ কেৰাহীতে বনাম কেৰাহীটো পাতি লম ইমান ডাঙৰ কেৰাহী বনাইছো পানীটো হৰকে ঢালিব লাগে চাউলটো বেছি যে And এনেকে mix করে বসিটো জ্বলিছে ধুনিয়াকে জ্বলিছে জ্বলিব দিলাম এতিয়া এনেকে mix কৰি থাকে এটো গুটেই কিটা হৈ যাবগে অলপ পিছত পানী উঠলি আছে এতিয়া চাউলখিনি দি দিম আৰু আন এ নুইলু মা চাউলটো ডালা হৈ গল এনেকৈ মিক্স কৰি কই ভালদৰে মিক্স কৰি লব লাগে এনেকৈ ভাতটো হৈ গৈছে আৰু হৈছে আৰু ভাতখিনি আৰু কাৰাকে জল জল কৰি জ্বলাই ল Yes, hoy gol, bhat hoy gol. Ma, akonda. Here. Bhat ni hoy se aru. Hey, beta ki kori sa? Ses kotton Ses Adi. Saya hoy gol. Ini ini koi mix kori. Bhatu hoy gol. Ye bhat hoy gol. Upor chai tu di disu. Bhatu hiji bor karone. Hoy gol ya bhatu lai loisu. Jola na je pila na. Ke bhat aru busi tu mix korim saya tu. Ya. Ya bilongoni. A new logo, which at Gustagus Gus Kukura to disturb Aru A. Dujon to Iman disturb this year. Then you could take them hard to lie long. Iman disturbed Kukura disturbed Hotte, this summer came according to them. Gus, ja, ja, ja. এই মো বেটা এইটুই খাম বলি আদি অঞ্জু বেটা এমে না কি খাবা নেকি না খাবা এইটো এইটা গাগা হইছে এইটা নি ভাঙি লৈছো মিহি কৰি লৈছো মিহি কৰিব লাগিছো হেনি কই সাই মট হইতো লোকেল ওয়াইন রাইস বিয়ার হই বল সারা আই বেটা গুজ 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 নো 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 গরম গরম আছে গরম আছে Mix coil up, isn't it?
হৈ যাব এনেকৈ হাতে দি ভালদৰে মিক্স কৰিব লাগে এটো ধুনীয়া কৈ এনেকৈ আৰু ইয়াত কিবা এনেকৈ এঙাৰ আৰু লিজাঙৰ কাৰণে এইটো হৈ যাব আমাৰ 15-20 দিন ৰাখিলে ধুনীয়া কৰি ল'ব লাগে আৰু ইয়াত এঙাৰ আৰু খেৰকেইটা থাকি যায় এইটো এনেকৈ টুকুৰা টুকুৰাকেইটা থাকি যায় টুকুৰা টুকুৰি এইকেইটা ওলাই দিয়া বাচি দিওঁ আৰু এনেকৈ মিঠা হ'বনে হৈ গ'ল মিক্স কৰা হৈ গ'ল ধুনীয়াকৈ হৈ গ'ল এয়া গোটেইকেইটা হৈয়ে গ'ল এইটো গৰম হৈ আছে এতিয়া অলপ ঠাণ্ডা হ'ব দিম বেছিকৈও ঠাণ্ডা নহয় অলপ ঘূৰ্ণীয়া গৰম তেতিয়া ইয়াৰ অপব বুলি কৈ আমি দবাইটো মিক্স কৰি দিম হৈ গ'ল এতিয়া এয়া হৈ গ'ল ঠাণ্ডা হৈ গ'ল ইমানো ঠাণ্ডা নহয় ঠাণ্ডা দিন যে এইটো কাৰণে ইমান ঠাণ্ডা হ'ব দিয়া নাই গৰম দিনত কিন্তু বহুত ঠাণ্ডা চেঁচা ঠাণ্ডাকৈ থ'লে একো নহয় এতিয়া অপবটো লগাই লওঁ মিক্স কৰি লওঁ অপবটো ধুনীয়া হৈছে অপব বুলি কওঁ চাউল গুড়িৰ পৰা বনাইছে এইটো আধা কেজিকে আমাৰ 15 কেজি চাউল আৰু ইয়াতে এই গোটেইকেইটা নিদিওঁ কাঢ়া হ'ব সেইটো কাৰণে ইয়াত কেইটামান দিম 15 কেজি চাউলত কেইটা দিলে হ'ব জানো 20টামান দিলে হৈ যাব ঠাণ্ডা দিন যে এইটো ঠাণ্ডা দিন লাগে ঠাণ্ডা দিন হোৱাৰ কাৰণে বেছিকৈ দিম নহ'লে ইমান 15 কেজিত 20টা নিদিয়ে এইটো এইখিনি দিয়া হ'ব 20টামান আছে ইয়াত কিন্তু এনেকৈ গোটাকৈ নহয় এনেকৈ মিক্স কৰি লওঁ মিহি কৰাই ল'ব এনেকৈ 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 গুড়ি কৰি ধুনীয়াকৈ মিহিকৈ গুড়ি কৰি ল'ব এনেকৈ তাৰপিছত এইটো ভাতত মিক্স কৰি চাইমত লিগাঙৰ কাৰণে হ'ব আৰু ইয়াত গুড়ি হৈ গ'ল এতিয়া মিক্স কৰিব লাগে এনেকৈ এনেকৈ ধুনীয়াকৈ মিক্স কৰি লয় এনেকৈ গোটেইকেইটা ধুনীয়াকৈ মিক্স কৰি ল'ব লাগে এনেকৈ এনেকৈ মিক্স কৰে গোটেইকেইটা মিক্স হ'ব লাগিব ধুনীয়াকৈ গোটেইকেইটা মিলিব লাগিব তেতিয়াহে হ'ব এনেকৈ বনাই খাই চাইমত চাইআপম কৈ দিওঁ গোলাপম ৰাইচ বিয়েৰো কয় মডাৰ্ণ শব্দকে পপখিনি ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল এনেকৈ কিছুমান গোটা গোটাকৈ থাকি যায় এইটো এনেকৈ মিক্স কৰি নথওঁ এয়া প্লাষ্টিকত এনেকৈ ভৰাই থওঁ প্লাষ্টিক কেৰি পলিথিনত এনেকৈ একটোপোলা একটোপোলাকৈ বান্ধি থওঁ এনেকৈ একটোপোলা টোপোলাকৈ বান্ধি থওঁ 15-20 দিনৰ মূৰত খাব পৰা হৈ যায় আৰু তেতিয়া সোনকালে নহয় টাইম লাগে ঠাণ্ডা দিনৰ কাৰণে সোনকালে নহয় ধুনীয়াকৈ বান্ধি ল'ব লাগে যাতে ইয়াৰ গেছটো যাব নালাগে ইয়াৰ পৰা ধুনীয়াকৈ এনেকৈ বান্ধি থ'ব লাগে ডাবল কৰোঁ আকৌ দুটা ডাবল কৰিব ডাবল কৰিব লাগিব নহ'লে ক'ৰবাত পোঠা পুতি হ'লে হেৰিকেইটা গুচি যাব নহয় জোলকেইটা হ'ল এয়া 1, 2, 3, 4, 5, 6 টোপোলা ওলাই গ'ল আমাৰ ডাঙৰ ডাঙৰকৈ টোপোলা বান্ধিছে বেছি ঠাণ্ডা হ'ব যে এইটো কাৰণে পকাত থোৱা নাই টেবুলৰ ওপৰত ৰাখিছোঁ এনেকৈ এয়া হৈ গ'ল আজিলৈকে তাই থাকিবা বাই বাই।